ফৰ্থ ছেমিষ্টাৰ জেনেৰেলৰ মেপ প্ৰজেকশ্যনৰ দ্বিতীয়টো মেপ প্ৰজেকশ্যনৰ অংকনৰ প্ৰণালীৰ বিষয়ে আজি ক'বলৈ লৈছোঁ। প্ৰথমটো নমনিক প্ৰজেকশ্যনৰ বিষয়ে কোৱা হৈ গ'ল, সেইটো মই ভিডিঅ' শ্বেয়াৰ কৰিলোঁ। দ্বিতীয়টো ভিডিঅ' বনাব লৈছোঁ পলাৰ জেনিটেল ষ্টেৰিঅ'গ্ৰাফিক প্ৰজেকশ্যন। স্কেল দিয়া আছে আৰ এফ 1:150,000,000 অৰ্থাৎ 150 নিযুত, আৰু ইণ্টাৰভেল দিছে আমাক 15 ডিগ্ৰী। ষ্টেৰিঅ'গ্ৰাফিক প্ৰজেকশ্যন কি তাৰ বিষয়ে আমি অলপ জানি ল'ব লাগিব। পলাৰ মানে বুজি পাইছোঁ ধ্ৰুৱীয় ক্ষেত্ৰ আঁকিব দিছে। জেনিটেল আমি তলখন ব্যৱহাৰ কৰিব লাগিব, এখন সমতল তল ব্যৱহাৰ কৰিব লাগিব। আৰু ষ্টেৰিঅ'গ্ৰাফিক মানে হৈছে যেতিয়া সংদৰ্শক মেপ প্ৰজেকশ্যনৰ পোহৰৰ সহায় লৈ অংকন কৰোঁতে পোহৰৰ উৎস বৃত্তটোৰ সম্পূৰ্ণ বিপৰীত বিন্দুৰ পৰা আহিব। এইটো যদি আমি নৰ্থ পল বুলি ধৰোঁ, এইটো হ'ব ছাউথ পল। নমনিক প্ৰজেকশ্যনত এই চেণ্টাৰৰ পৰা পোহৰবিলাক গৈছিলে জেনিথেলখনলৈ, এনেধৰণে এনেকৈ কৈছিল। এতিয়া ষ্টেৰিঅ'গ্ৰাফিক প্ৰজেকশ্যনত পোহৰৰ উৎস ক'ৰ পৰা যাব, এণ্টিপডেল সম্পূৰ্ণ বিপৰীত বিন্দুৰ পৰা যাব। এইটো যদি বিন্দু, ইয়াৰ বিপৰীত বিন্দুটো এইটো, ইয়াৰ পৰা এনেধৰণে এটা যদি আমি ইয়াত আঁকো, এনেধৰণে এনেকৈ ইয়াত এই তলখনত লাগিবগৈ। তাৰমানে নমনিক প্ৰজেকশ্যনত পোহৰৰ উৎস কেন্দ্ৰৰ পৰা আৰু ষ্টেৰিঅ'গ্ৰাফিক প্ৰজেকশ্যনত পোহৰৰ উৎস সম্পূৰ্ণ বিপৰীত বিন্দুৰ পৰা আহিব, সেইটো কাৰণে ষ্টেৰিঅ'গ্ৰাফিক মেপ প্ৰজেকশ্যন বুলি কোৱা হয়। সেইটো হৈছে ইয়াৰ ধাৰণাটো। এতিয়া আমি যেতিয়া মেপ প্ৰজেকশ্যনটো আঁকিম, আমি ইয়াত কি কি প্ৰণালী বা আমি যিটো পদ্ধতি ব্যৱহাৰ কৰিম, সেইটো হৈছে গ্ৰাফিকেল মেথডছ, যিটো গ্ৰাফৰ সহায়ত অংকনৰ সহায় লৈ পেলাই আমি অংকন কৰিম। এতিয়া ইয়াত কি কৰিব লাগে, প্ৰথম অৱস্থা আমি নিৰ্ণয় কৰিব লাগে সংক্ষিপ্ত পৃথিৱীৰ ব্যাসাৰ্ধ, ৰেডিয়াছ অফ দ্য ৰিডিউচড, তলত দিছোঁ মই এইটো গ্ল'ব, এইটো উলিওৱা ফৰ্মুলা আছিলে পৃথিৱীৰ, চৰি এইটো ভুল কৰি কৈছোঁ, ফাইভ দেই, এইটো যিটো ব্যাসাৰ্ধ, সেই ব্যাসাৰ্ধটোক আমাক দিয়া স্কেলেৰে হৰণ কৰিব লাগে। হৰণ কৰিলে কি পাম, আমি আঁকিব লোৱা প্ৰজেকশ্যনটো সংক্ষিপ্ত ব্যাসাৰ্ধটো পাম, মানে গোলকটো আমি সংক্ষিপ্তলৈ, পৃথিৱীখনক সংক্ষিপ্ত ৰূপলৈ পৰিৱৰ্তন কৰিলোঁ। 600 নিযুত পৃথিৱীৰ ব্যাসাৰ্ধ আৰু 150 নিযুতে আমাক স্কেলত আঁকিব দিছে, ইয়াক হৰণ কৰিলে ইয়াৰ মানটো পোৱা যাবগৈ 4.23, এনেধৰণে ইয়াক মান পোৱা যাব হৰণ কৰিলে মানে। এইটো হ'ব ৰেডিয়াছ অফ দ্য ৰিডিউচ গ্ল'ব, সংক্ষিপ্ত পৃথিৱীৰ ব্যাসাৰ্ধ। এইটো আমাৰ কি বুলি কওঁ, আমি ইয়াক কওঁ আৰ বুলি কওঁ, আৰ অৰ্থাৎ ৰেডিয়াছ, হ'ল নহয়। এতিয়া এইটো নিৰ্ণয় কৰাৰ পিছত আমাৰ কি কাম হ'ব, এই যিটো ব্যাসাৰ্ধ পালো 4.23, সিমান ব্যাসাৰ্ধ লৈ এটা আমি কি কৰিব লাগিব, বৃত্ত অংকন কৰিব লাগিব। সেইটো মই একো জোখ নোলোৱাকৈ আঁকিছোঁ, যেতিয়া আমি এইটো কৰিম প্ৰকৃততে, তেতিয়া কি কৰিব লাগিব, স্কেলেদি 4.23 হ'লে কিমান দূৰ হ'ব, কিমান চেণ্টিমিটাৰ জোখ লৈ পেলাই আমি বৃত্তটো অংকন কৰিব লাগিব কম্পাছেদি। সেইটো বৃত্তটো যদি আমি কেন্দ্ৰ বুলি ধৰোঁ, এইটো এইটো এইটোৱে মই এইটো হাতেৰে আঁকিছোঁ মানে ধৰি লৈছোঁ, কিন্তু যেতিয়া আমি কম্পাছেৰে আঁকিম, তেতিয়া কম্পাছৰ জোঙাটো যিডোখৰত পৰিব সেইটো হ'ব বৃত্তটোৰ কেন্দ্ৰ। এতিয়া ইয়াৰ পৰা ষ্ট্ৰেট লাইন এডাল আমি এনেধৰণে এই কেন্দ্ৰৰ মাজেদি পাৰ কৰি দিলোঁ, হৈ গ'ল। আকৌ ইয়াৰ 90 ডিগ্ৰী এংগুল কৰি ইয়াৰ ওপৰত এডাল আমি ৰেখা ইয়াত অংকন কৰিলোঁ, হৈ গ'ল। এইটো হ'ব আমাৰ নৰ্থ, এইটো হ'ব চাউথ। আমাক এইটো নৰ্দাৰ্ণ হেমিস্ফিয়াৰ আঁকিব দিলে মানে জেনিথেলখন নৰ্থ বিন্দুৰ ওপৰত অংকন কৰিব লাগিব, তলখন সমতল যিখন তল, যি জেনিথ বিন্দু স্পৰ্শ কাৰণে ইয়াক জেনিথেল বুলি কয়। জেনিথ মানে হৈছে এটা শীৰ্ষ বিন্দু, সেইটো তলটো আমি অংকন কৰিলোঁ এখন। যদি চাউথ পোলত আঁকিব দিয়ে, তেতিয়া আমি চাউথ পোলত এই জেনিথেল স্থাপন কৰিব লাগিব। এতিয়া আমাক কিমানকৈ ইণ্টাৰভেলত আঁকিব দিছে, 15 ডিগ্ৰী ইণ্টাৰভেলত আঁকিব দিছে। 15 ডিগ্ৰী ইণ্টাৰভেলত আমি কি কৰিব লাগিব, এই ফাৰ্ষ্ট কোৱাড্ৰেণ্টটো সেইটো ভাগ কৰিব লাগিব 15, এইটো তাৰপিছত 45 পিছত 15 পিছত 30 পিছত 45 তাৰপিছত 60 আৰু এইটো 75, এনেকৈ আমি কোনমান যন্ত্ৰৰে ভাগ কৰিব লাগিব। ভাগ কৰাৰ পিছত ইয়াত আমি কি কৰোঁ,
ইয়াৰ পৰা এই কেন্দ্ৰলৈ আঠডাল টানিলোঁ, এইডাল আমি কি কৰিব লাগিব, ইয়ালে বহাই দিব লাগিব, ডট ডট বান্ধি দি এই জেনচেলখনে বহাই দিব লাগিব। প্ৰচৰি এইটো এতিয়া এনেকৈ বহাই দিলে নহ'ব, মোৰ এইটো ভুল হৈছে, এইটো বেলেগৰ পৰা আহিব, এইটো মোৰ ভুল হৈ গৈছে দেই। ইয়াৰ পৰা ইয়ালৈ, ইয়াৰ পৰা ইয়ালৈ, ইয়াৰ পৰা ইয়ালৈ, ইয়াৰ পৰা ইয়ালৈ এইটো আমি অংকন কৰিম। পোহৰৰ উৎস ক'ৰ পৰা যাব, ইয়াৰ পৰা যাব, হ'ল নহয়। এতিয়া এই পোহৰৰ উৎসটো ইয়াৰ পৰা গ'লে এই জেনিচেলখনত ই ক'ত পৰিবগৈ, এইডোখৰত পৰিবগৈ, এইডোখৰত পৰিবগৈ। ইয়াৰ পৰা পোহৰৰ উৎসটো এইটো গ'ল, এইটো ক'ত পৰিবগৈ, গৈ এইডোখৰত পৰিব। ইয়াৰ পৰা পোহৰৰ উৎসটো গ'ল, ইয়াৰ ছাঁটো ক'ত পৰিবগৈ, জেনিচেলখনৰ এইটো বিন্দুত পৰিবগৈ। ইয়ালৈ পোহৰটো গৈছে, জেনিচেলখনত ক'ত পৰিবগৈ, ইয়াত পৰিবগৈ। ইয়াৰ পৰা পোহৰৰ উৎস এইখিনিত পৰিলে, ইয়াৰ পৰা এইখিনিত পৰিলে, এইটো হৈ গ'ল। এইটো আমি ই কিউ বুলি লিখিব পাৰোঁ এইডালক, হা এইটো এইখন হৈছে এ বি জেনিথেল মানে তলখন, আৰু এইটো যদি আমি এ বুলি ধৰোঁ এইটো হ'ব এ ডেচ, এইটো যদি বি বুলি ধৰোঁ এইটো হ'ব বি ডেচ, এইটো চি বুলি ধৰিলে এইটো হ'ব চি ডেচ, এইটো ডি বুলি ধৰিলে এইটো ডি ডেচ, এইটো ই বুলি ধৰিলে এইটো ই ডেচ, এইটো এফ বুলি ধৰিলে এইটো এফ ডেচ, আমি এনেধৰণে এইটো মানটো পালোঁ। মানে ইয়াৰ পৰা পোহৰটো গৈ ছাঁ ইয়াত পৰিছে, আৰু এই অক্ষৰেখা দ্ৰাঘিমা ৰেখাডালৰ ছাঁটো গৈ গৈ পৰিছেগৈ, প্ৰতিবিম্বটো এই জেনিচেলখনৰ তলত পৰিছেগৈ। এতিয়া এইটো আমাৰ হৈ গ'ল। এতিয়া আমি কি কৰিব লাগিব, ইয়াৰডাল ষ্ট্ৰেট লাইন আঁকিব লাগিব, পঠালি কৰি আমাৰ কাগজখনত আঁকিলোঁ। ইয়াৰ এটা আমি চেণ্টাৰ দিব লাগিব, ধৰি লওক এইটো চেণ্টাৰ, মানে এইটো আমাৰ বিন্দু, যিটো বিন্দুক আমি কম্পাছৰ জোঙাটো ৰাখিম। এনৰ পৰা এফ ডেচৰ দূৰত্বটো আমি জুখি ল'লোঁ কম্পাছেদি, কম্পাছত পেন বা পেঞ্চিল লগাই পেলাই আমি জুখি ল'লোঁ ইয়াৰ গেপটো কিমান, ব্যৱধানটো সিমান, সেই ব্যৱধানটো লৈ আনি ইয়াত এটা এই বৃত্তটো কেন্দ্ৰ কৰি এটা বৃত্ত অংকন কৰিব লাগিব। দ্বিতীয়তে এন বিন্দুৰ পৰা ই ডেচৰ দূৰত্ব কিমান, সেইটো জোখ লৈ আনি পেলাই ইয়াত আমি এইটো অংকন কৰিলোঁ। এনৰ পৰা ডি ডেচৰ দূৰত্ব কিমান, কম্পাছে আমি জুখি গৈ থাকিম, ইয়াত বৃত্ত আমি অংকন কৰি গৈ থাকিম। চি ডে চি ডেচ, এইটো চি ডেচৰ জোখটো আনিলোঁ, এইটো অংকন কৰিলোঁ। তাৰপিছত বি ডেচ, এইটো বৃত্তটো অংকন কৰিলোঁ। তাৰপিছত আহিব এ ডেচ, এইটো আমাৰ হৈ গ'ল। এইটো হাতে আগতে অলপ বেকা বেকি হৈছে আৰু। এইডাল হ'ব আমাৰ এডাল দ্ৰাঘিমা ৰেখা। এতিয়া কোনমান যন্ত্ৰটো লৈ পোন্ধৰ ডিগ্ৰী ইণ্টাৰভেলত, এইখিনি যদি নব্বৈ ডিগ্ৰী হয় এইখিনি কি হ'ব, এইটো পঁয়সত্তৰ, ষাঠি, পঞ্চল্লিছ, ত্ৰিছ, এনেধৰণে এইটো ভাগ কৰি পেলাব লাগিব, এইটো বহল হ'ব এনেধৰণে ভাগ কৰি পেলাব, ভাগ কৰি লৈ এইডাল ষ্ট্ৰেট লাইনডাল আমি ইয়াক মাজেদি ক্ৰছ কৰাকৈ ইয়ালৈ আঁকি দিলোঁ। এইটো এইডাল ইয়াত আঁকি লওঁ, এইডাল আমি লগতে ইয়াত আঁকি দিব পাৰোঁ। এইটো এইটো নোজোখাকেও স্কেলডালে যদি ইয়াৰ কেন্দ্ৰটো মাজ কৰি পেলাই দুইডাল আঁকি দিব পাৰোঁ, এইটো আঁকি দিলে হৈ গ'ল। এইটো হৈ গ'ল, এইডাল আঁকিলোঁ ইয়াত, এইটো নিজৰ বুদ্ধি আৰু কৌশলৰ ওপৰত কথা, এইটো এইটো ইয়াত এনেকৈ আঁকিলোঁ। এইডাল এতিয়া একেডাল স্কেলতে হৈ যাব নে, একেডাল স্কেলডাল পাতোঁতেই এইটো আহি পেলাই ইয়াত লাগিবহি, এইটো আহি পেলাই ইয়াত লাগিলেহি, এইটো আহি পেলাই এইফালে যাবগৈ, এইটো আহি ইয়াত লাগিলেহি, হা এইফালে গৈ ইয়ালৈ এনেকৈ গুচি গ'লগৈ। আকৌ এইটো আমি পোন্ধৰ ডিগ্ৰীতে ভাগ কৰিলোঁ, পোন্ধৰ, ত্ৰিছ, পঞ্চল্লিছ, ষাঠি, পঁয়সত্তৰ, নহয়নে এক দুই তিনি চাৰি পাঁচ ছয়, এইটো এইটো জুখি যাব লাগিব আৰু, এইটো ইয়াত গৈ পেলাই এইটো ক'লে যাবগৈ, এইটো এইফালে গুচি যাবগৈ, চৰি এইটো এইটো ক'লৈ গৈছে, এইটো এইডাল আহিলে মানে এইফালে আহিব, এইডাল এইটো মানে স্কেল লোৱা নাই যে অলপ খেলি মেলি গৈছে, এইটো ইয়াৰ পৰা এইটো ইয়ালৈ গ'ল, এইটো ইয়ালে গ'ল, এইটো ইয়ালে গ'ল, এইটো ইয়ালে গ'ল, এইটো ইয়ালে, এইটো এফালে গ'ল, এইটো এনেকৈ গুচি গ'ল।
এটা আমি কি করো প্রজেকশন ধরো মই এটো কৈছিল হেদিনাও যে এটো খালি রাখিব লাগে মানে গুটেখিনি যদি লক লগাই দিয়া যায় তেতিয়া কিবা দেখিবলৈ লেটারা হৈ পৰে সেইটো কাৰণে আমি এটো খালি ৰাখিব লাগে এটো কৌশল ধৰে নিজৰ লগত থাকিব এটো এতিয়া ইয়াৰ পৰা আমি কি ধৰিম এটো জিৰো ধৰিম এপালে থাকিলে ইষ্ট এপালে থাকিলে ৱেষ্ট এটো জিৰো ধৰিলে পোন্ধৰ ডিগ্ৰী ইণ্টাৰভেল কিমান হ'ব এইটো পোন্ধৰ এইটো ত্ৰিশ হয় ত্ৰিশটো আমি নিলিখাকৈ ৰাখিব পাৰোঁ কাৰণ আমি পোন্ধৰ যিটো ৰাখিছোঁ সেইটো আচলতে লেতেৰা নেদেখাবৰ কাৰণে এইটো সেৰেঙাকৈ ৰাখিব লাগে পোন্ধৰ পিছত ত্ৰিশ ত্ৰিশৰ পিছত পঞ্চল্লিছ পঞ্চল্লিছৰ পিছত ষাঠি তাৰপিছত আহিব পঁয়সত্তৰ সেইটো নব্বৈ হ'ব লাগে নব্বৈ পিছত আহিব এশ বিছ হা এশ বিছৰ লগত পোন্ধৰ যোগ কৰিলে কিমান হ'বগৈ এশ পঁয়ত্ৰিছ এশ পঁয়ত্ৰিছৰ লগত পোন্ধৰ যোগ কৰিলে হ'বগৈ চল্লিছ বোলে পঞ্চাছ এশ পঞ্চাছ হ'লগৈ এশ পঞ্চাছৰ লগত পোন্ধৰ যোগ কৰিলে কিমান হ'বগৈ ওৱান ছিক্সটি ফাইভ আৰু এইদৰে হ'বগৈ ওৱান এইটি হৈ গ'ল ঠিক একেধৰণে এইফালেও যাব এইটো হ'ব পোন্ধৰ এইটো হ'লগৈ পঞ্চল্লিছ ইয়াৰ পিছত আহিব ছেভেণ্টি ফাইভ ইয়াৰ পিছত আহিলে ওৱান টুৱেণ্টি এটা একদম গেপ দি ৰাখিছোঁ তাৰপিছত আহিব ওৱান ফিফটি ইয়াত আহিবগৈ ওৱান ছিক্সটি ফাইভ আৰু এডাল ওৱান এইটি ইয়াত মাজে মাজে ক'ত খেলি জানি লৈ গৈছে দেই এইটো কোৱা এডাল হয়তো কম হৈছে এইটো কোৱা এডাল কম হৈ গ'ল এইটো সেইটো কাৰণে অলপ হেৰি হৈছে এনেদৰে আমি লিখিব লাগিব এইটো আকৌ যেতিয়া কৰা হ'ব এইটো শুদ্ধকৈ কৰিব লাগিব এইটো হৈ গ'ল এতিয়া আমি ইয়াত ইষ্ট ৱেষ্টটো লিখিছোঁৱে ইয়াতো লিখি দিব পাৰোঁ এইটো হৈছে নাইণ্টি ডিগ্ৰী ইয়াত যিটো মেৰুবিন্দু স্পৰ্শ কৰিছে এই নাইণ্টি ডিগ্ৰী অক্ষৰেখাডাল এটা বিন্দু আকাৰে আমি পাওঁ তাৰপিছতে বাকীবিলাক অক্ষৰেখাৰ মাৰ্কিং কৰি দিব লাগে পোন্ধৰ ডিগ্ৰী ইণ্টাৰভেলত এইডাল এইটো যদি নব্বৈ হয় এই পোন্ধৰটো হ'ব পঁয়সত্তৰ হয়নে পঁয়সত্তৰ পৰা পোন্ধৰ বিয়োগ কৰিলে কিমান হ'বগৈ ছিক্সটি হ'ল ছিক্সটিৰ পৰা পোন্ধৰ বিয়োগ কৰি দিলে হ'বগৈ পঞ্চল্লিছ পঞ্চল্লিছডাল নেয়াকৈ আমি কি কৰিম এইডাল ত্ৰিছডাল আঁকিলোঁ লিখি দিলোঁ ত্ৰিছৰ পাছত পোন্ধৰ বিয়োগ কৰিলে পোন্ধৰ আৰু এডাল হ'ব শূন্য অৰ্থাৎ ইকুৱেটৰডাল এইটো শূন্য ডিগ্ৰী অক্ষৰেখাডাল এইটো এনেধৰণে আমি কি কৰিলোঁ এই প্ৰজেকশ্যনটো অংকন কৰিব পাৰোঁ কোনটো প্ৰজেকশ্যন ষ্টেৰিঅ'গ্ৰাফিক মেপ প্ৰজেকশ্যন এতিয়া মেপ প্ৰজেকশ্যনটোৰ এই প্ৰজেকশ্যনটোৰ প্ৰপাৰ্টিজ বা ধৰ্মবিলাক কেনেকুৱা যে ইয়াৰ অক্ষৰেখাবিলাক এককেন্দ্ৰিক বৃত্তৰ ৰেখা এটা কেন্দ্ৰক কেন্দ্ৰ কৰি পেলাই গোটেই যিমানকেইটা অক্ষৰেখা ৰাখিলোঁ গোটেইকেইটা অক্ষৰেখা এটা বিন্দুক কেন্দ্ৰকেন্দ্ৰিক কৰি ৰাখিব ইয়াৰ দাঘিমা ৰেখাবিলাক এটা কেন্দ্ৰবিন্দুৰ পৰা বাহিৰলৈ ওলাই যোৱা মানে ৰেডিয়েল লাইন বুলি কয় মানে বিকৃত হৈ যোৱা ৰেখা ইয়াত অক্ষৰেখাই হওক বা দ্ৰাঘিমা ৰেখাই হওক কোনোতে স্কেল শুদ্ধ নহয় কেন্দ্ৰৰ পৰা যিমানে দূৰত্ব বাঢ়ি যাব সিমানে অক্ষৰেখাৰ দ্ৰাঘিমা ৰেখাবিলাকৰ স্কেলটো অশুদ্ধ হৈ গৈ থাকে আৰু কিন্তু ইয়াত ধৰ্মটো হৈছে কি যে নমনিক প্ৰজেকশ্যনত অক্ষৰেখাবিলাকৰ মাজৰ ব্যৱধানটো ক্ৰমে বাঢ়ি বাঢ়ি গৈ থাকে দুডাল অক্ষৰেখাৰ মাজৰ যিটো দূৰত্বটো ক্ৰমে বাঢ়ি বাঢ়ি গৈ থাকে কিন্তু ষ্টেৰিঅ'গ্ৰাফিক মেপ প্ৰজেকশ্যনত অক্ষৰেখাবিলাকৰ মাজৰ ব্যৱধানটো নমনিক প্ৰজেকশ্যনত যেনেধৰণে বাঢ়ি গৈ থাকে তেনেকুৱা সিমান পৰিমাণৰ বৃদ্ধি নহয় প্ৰায় সম পৰিমাণতে ই থকা দেখিবলৈ পোৱা যায় সেইকাৰণে ইয়াকে অৰ্থমৰ্ফিক মেপ প্ৰজেকশ্যন বুলি কোৱা যায় ইয়াত মানে ই সেইটো ধৰ্ম ই ধাৰণ কৰি ৰাখে এনেকুৱা প্ৰজেকশ্যনে কি কয় আকৃতিটো যেতিয়া মেপ প্ৰজেকশ্যন মেপখন অংকন কৰিম মেপখনৰ আকৃতিটো কিছু পৰিমাণে শুদ্ধ অৱস্থাত পোৱা যায় সেইটো এটা আছে ইয়াৰ ধৰ্ম ইয়াৰ ব্যৱহাৰটো সেইকাৰণে কোনবিলাক অংশত কৰা যায় যিবিলাক মেপ বৃহৎ আকাৰৰ মেপ সেই অংকন কৰিবৰ কাৰণে ব্যৱহাৰ কৰা যায় যেনেকে সমগ্ৰ গোলাৰ্ধ এটাৰ মেপ অংকন কৰিবৰ কাৰণে এই ষ্টেৰিঅ'গ্ৰাফিক মেপ প্ৰজেকশ্যনটো শুদ্ধ হিচাপে বিবেচনা কৰা যায় ব্যৱহাৰ কৰিবৰ কাৰণে উপযুক্ত বুলি বিবেচনা কৰা যায় সেইটো হৈছে ইয়াৰ ব্যৱহাৰ কিন্তু ইয়াত মেৰু অঞ্চলৰ মেপ অংকন কৰিবৰ কাৰণেহে বেছি শুদ্ধ বুলি মানে জানিব পৰা গৈছে বা ব্যৱহাৰ মেৰু অঞ্চলৰ মেপ ৰাখিবৰ কাৰণে বেছি উপযুক্ত বুলি গম পোৱা গৈছে ইয়াৰ কিছুমান লিমিটেশ্যন আছে ইয়াত যিহেতু স্কেলটো শুদ্ধ নহয় ইয়াৰ দূৰত্ব কেন্দ্ৰৰ পৰা বাঢ়ি যোৱাৰ লগে লগে স্কেলটো অশুদ্ধ হৈ যোৱাৰ বাবে
নিম্ন অক্ষাংশৰ বা মধ্য অক্ষাংশৰ মেপ আঁকিবৰ কাৰণে উপযুক্ত নহয়। তথাপিতো মধ্য অক্ষাংশ আৰু নিম্ন অক্ষাংশ অৰ্থাৎ নিৰক্ষৰ অঞ্চলৰ মান ভূখণ্ডৰ মানচিত্ৰ আঁকিবৰ কাৰণে বা মধ্য অক্ষাংশত থকা মান ভূখণ্ডৰ মানচিত্ৰ আঁকিবৰ কাৰণেও ইয়াৰ সীমাবদ্ধতা স্বত্বেও অংকন কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা দেখিবলৈ পোৱা গৈছে। এইকেইটা হৈছে ইয়াৰ প্ৰপাৰ্টিজ, ইউজেছ আৰু লিমিটেশ্যন। ইয়াৰ যিটো ডাইৰেকশ্যনটো শুদ্ধ থাকে, ডাইৰেকশ্যন শুদ্ধ কিয়, যে ই যিহেতু আমি এটা বিন্দুক কেন্দ্ৰ কৰি চাৰিওফালে এককেন্দ্ৰিক বৃত্ত ৰেখা আঁকো, সেইকাৰণে ইয়াত ডাইৰেকশ্যনটো শুদ্ধ ৰূপে পোৱা যায়। এনেকুৱা কাৰণে এই মেপ প্ৰজেকশ্যনটো নেভিগেশ্যনত বা নাভিকসকলে বা এৰোপ্লেনৰ পাইলটসকলে ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায়। এইটো হৈছে ইয়াৰ অন্য এটা গুণ বা ধৰ্ম। ইমানখিনি। এই পদ্ধতিয়ে আমি এটা পলাৰ জেনিথেল ষ্টেনোগ্ৰাফি মেপ প্ৰজেকশ্যন অংকন কৰিবলৈ সক্ষম হ'ম।